সদৌ অসম গ্ৰাম্য পুথিভঁৰাল সন্থাৰ 37তম ৰাজ্যিক সমিতিৰ পূৰ্ণাংগ অধিৱেশনত বিশিষ্ট সমাজকৰ্মী শ্বাহ আলম খানলৈ জীৱনজোৰা সাধনা বঁটা। অসমৰ বিভিন্ন প্ৰান্তৰ 24গৰাকী সাহিত্যিক, সাংবাদিক, সমাজকৰ্মী আৰু বিভিন্ন দিশত সেৱা আগবঢ়োৱা বিশিষ্ট ব্যক্তিসকলক সদৌ অসম গ্ৰাম্য পুথিভঁৰাল সন্থাৰ পৰা প্ৰদান কৰা হৈছে বঁটা। নগাঁও জিলাৰ শংকৰনগৰ হয়বৰ গাঁৱত অনুষ্ঠিত 37তম ৰাজ্যিক সমিতিৰ পূৰ্ণাংগ অধিৱেশনত এই বঁটা প্ৰদান কৰা হয়। এই অধিৱেশনতে ধুবুৰী জিলাৰ চাপৰৰ বিশিষ্ট সমাজকৰ্মী শ্বাহ আলম খানকো জীৱনজোৰা সাধনা বঁটা আগবঢ়াই সদৌ অসম গ্ৰাম্য পুথিভঁৰাল সন্থাই। সমগ্ৰ জীৱনজুৰি গ্ৰাম্য অঞ্চলৰ দৰিদ্ৰ যুৱক যুৱতীসকলৰ জীৱনৰ পথ দেখুওৱাৰ বাবে তেওঁক এই বঁটা প্ৰদান কৰা হয়। আজীৱন জাতি ধৰ্ম ভাষা নিৰ্বিশেষে সকলো শ্ৰেণীৰ জনসাধাৰণৰ উন্নয়নৰ বাবে কাম কৰি এক মানৱদৰদী ব্যক্তিত্বৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে তেওঁ। অসমৰ বিভিন্ন বাতৰি কাকতৰ সংবাদদাতা হোৱাৰ উপৰিও অসম সাহিত্য সভাৰ দৰে জাতীয় অনুষ্ঠানৰ এগৰাকী অক্লান্ত কৰ্মী শ্বাহ আলম খানে উৰেটো জীৱন আগবঢ়োৱা অৱদানৰ স্বীকৃতিস্বৰূপে সদৌ অসম গ্ৰাম্য পুথিভঁৰাল সন্থাৰ পৰা তেখেতলৈ জীৱনজোৰা সাধনা বঁটা আগবঢ়োৱা হৈছে। চাপৰৰ পৰা ৰফিকুল ইছলামৰ ৰিপৰ্ট, এনিটাইম 24।